প্ৰথমে সকলোকে নমস্কাৰ জনাইছো। আজি আপোনালোকৰ মাজলৈ কেইটামান সাঁথৰ লৈ আহিছো। আশা কৰো আজিৰ ভিডিঅ'টো আপোনালোকে ভাল পাব। আজি প্ৰথম সাঁথৰটো হৈছে, দেশ আছে মানুহ নাই, নদী আছে পানী নাই। কি বাৰু আপোনালোকে ভাবকচোন। ইয়াৰ উত্তৰটো হৈছে মানচিত্ৰ। আজি দুই নম্বৰ সাঁথৰটো হৈছে, খাল বিল শুকাই গ'ল, গছৰ আগত পানী ৰ'ল। কি বাৰু আপোনালোকে ভাবকচোন। ইয়াৰ উত্তৰটো হৈছে নাৰিকল। আজি তিনি নম্বৰ সাঁথৰটো হৈছে, ইহে সিহে পিঠিৰে দৌৰ দিয়ে কিহে। কি বাৰু আপোনালোকে ভাবকচোন। ইয়াৰ উত্তৰটো হৈছে নাও। আজি চাৰি নম্বৰ সাঁথৰটো হৈছে, বগা বগা চাহাবে ৰঙা ক'লা টুপী পিন্ধে, এক ঘোচা মাৰি দিলে জ্বলি পকি উঠে। কি বাৰু আপোনালোকে জানেনে। ইয়াৰ উত্তৰটো হৈছে জুইশলা। আজি পাঁচ নম্বৰ সাঁথৰটো হৈছে, এডাল ইকৰা ঘন ঘন গাঁঠি, সাগৰতে পেলালে ময়ূৰ যেন পাখি। কি বাৰু আপোনালোকে ভাবকচোন। ইয়াৰ উত্তৰটো হৈছে জাল। আজি ছয় নম্বৰ সাঁথৰটো হৈছে, এডাল খেৰে ঘৰটো বেহে। কি বাৰু আপোনালোকে ভাবকচোন। ইয়াৰ উত্তৰটো হৈছে চাকি। আজি সাত নম্বৰ সাঁথৰটো হৈছে, এটা নিগনি এশ ধান কুটে, নেগুৰত ধৰিলে জাপ মাৰি উঠে। কি বাৰু আপোনালোকে ভাবকচোন। ইয়াৰ উত্তৰটো হৈছে ঢেঁকী। আজি আঠ নম্বৰ সাঁথৰটো হৈছে, মাটিৰ তলৰ বগা বুঢ়ী সাজ পিন্ধে কুৰি কুৰি। কি বাৰু আপোনালোকে ভাবকচোন। ইয়াৰ উত্তৰটো হৈছে নহৰু। আজি ন নম্বৰ সাঁথৰটো হৈছে, কাৰাক কুৰুক কৰে, হেণ্ডশ্বেক কৰিলে বমি কৰে। কি বাৰু আপোনালোকে ভাবকচোন। ইয়াৰ উত্তৰটো হৈছে দমকল। আজি দহ নম্বৰ সাঁথৰটো হৈছে, উপি উপি বাটত আছে চুপি। কি বাৰু আপোনালোকে ভাবকচোন। ইয়াৰ উত্তৰটো হৈছে জোক। আজি এঘাৰ নম্বৰ সাঁথৰটো হৈছে, কি বস্তু টানিলে চুটি হয়, নাটানিলে দীঘল হয়। কি বাৰু আপোনালোকে ভাবকচোন। ইয়াৰ উত্তৰটো হৈছে বিৰি। আজি শেষৰ অৰ্থাৎ বাৰ নম্বৰ সাঁথৰটো হৈছে, দীঘলকৈ পুখুৰী চুটিকৈ ঘাট, বত্ৰিশজোপা কলগছ এখনহে পাত। কি বাৰু আপোনালোকে ভাবকচোন।
ইয়াৰ উত্তৰটো হৈছে জিভা। আজি আপোনালোকৰ বাবে এইকেইটা হাতৰ আগবঢ়ালোঁ। যদিহে ভিডিঅ'টো ভাল পালে এটা লাইক কৰি দিব আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।